5 জুনত প্ৰতিটো দৰিদ্ৰ পৰিয়ালৰ একাউণ্টত সোমাব 1 লাখ টকা। 5 জুনত পোনপটীয়াকৈ কংগ্ৰেছে দিব এই ধন। প্ৰতিগৰাকী দৰিদ্ৰ মহিলাৰ বেংক একাউণ্টত 1 লাখ টকাকৈ প্ৰদান কৰিব 5 জুনত। আৰু এই কথা আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে ৰাহুল গান্ধীয়ে। প্ৰতিটো দৰিদ্ৰ পৰিয়ালৰ তালিকা প্ৰস্তুত কৰিবলৈ সাজু হৈ পৰিছে কংগ্ৰেছ। আৰু 5 জুন তাৰিখে প্ৰথম অৱস্থাত 8,500 টকা প্ৰদান কৰিব কংগ্ৰেছে। প্ৰতি মাহে মাহে 8,500 টকাকৈ কংগ্ৰেছে প্ৰদান কৰি যাব বুলি ঘোষণা কৰিছে। প্ৰতি মাহৰ 4 তাৰিখে 8,500 টকাকৈ লাভ কৰিব দৰিদ্ৰ মহিলাই। আৰু মোদী চৰকাৰৰ আঁচনিক চেলেঞ্জ দিছে এইবাৰ ৰাহুল গান্ধীয়ে। পৰৱৰ্তী সময়ত বছৰি 1 লাখৰ বিপৰীতে 2 লাখ টকালৈ বৃদ্ধি পোৱাৰ কথাও ঘোষণা কৰিছে। বিজেপিৰ লাখপতি বাইদেউৰ বিপৰীতে কংগ্ৰেছৰ কোটিপতি বাইদেউ আঁচনি। 5 জুনত প্ৰতিটো দৰিদ্ৰ পৰিয়ালৰ একাউণ্টত সোমাব 1 লাখ টকা। 5 জুনত পোনপটীয়াকৈ কংগ্ৰেছে দিব এই ধন। প্ৰতিগৰাকী দৰিদ্ৰ মহিলাৰ বেংক একাউণ্টত 1 লাখ টকাকৈ প্ৰদান কৰিব 5 জুনত। আৰু এই কথা আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে ৰাহুল গান্ধীয়ে। প্ৰতিটো দৰিদ্ৰ পৰিয়ালৰ তালিকা প্ৰস্তুত কৰিবলৈ সাজু হৈ পৰিছে কংগ্ৰেছ। আৰু 5 জুন তাৰিখে প্ৰথম অৱস্থাত 8,500 টকা প্ৰদান কৰিব কংগ্ৰেছে। প্ৰতি মাহে মাহে 8,500 টকাকৈ কংগ্ৰেছে প্ৰদান কৰি যাব বুলি ঘোষণা কৰিছে। প্ৰতি মাহৰ 4 তাৰিখে 8,500 টকাকৈ লাভ কৰিব দৰিদ্ৰ মহিলাই। আৰু মোদী চৰকাৰৰ আঁচনিক চেলেঞ্জ দিছে এইবাৰ ৰাহুল গান্ধীয়ে। পৰৱৰ্তী সময়ত বছৰি 1 লাখৰ বিপৰীতে 2 লাখ টকালৈ বৃদ্ধি পোৱাৰ কথাও ঘোষণা কৰিছে। বিজেপিৰ লাখপতি বাইদেউৰ বিপৰীতে কংগ্ৰেছৰ কোটিপতি বাইদেউ আঁচনি।